এনেদৰে এই কণমানি হৰিণা পোৱালিটোক লৈ ব্যস্ত হৈ পৰিল এই অংগনবাড়ী কেন্দ্ৰটোৰ কৰ্মী সহায়িকা। খন্তেকৰ বাবে কলিয়াবৰ থানাৰ বিষয়া জোৱানসকলৰো বাঢ়িল ব্যস্ততা। কোলাত লৈ হৰিণা পোৱালিটোক মৰম কৰিলে সকলোৱে। আৰক্ষী বিষয়াই কোলাত লৈ নিচুকালে পোৱালিটোক। আদৰ পাই হৰিণা পোৱালিটো উঠি থাকিল সকলোৰে কোচত। এই আমোদজনক দৃশ্য দেখিবলৈ পোৱা গ'ল কলিয়াবৰত। পুৱাই কুঁৱৰী তোলাৰ মাথক গাঁৱত মাতৃৰ পৰা বিচ্ছিন্ন হোৱা এটা হৰিণা পোৱালি সোমালগৈ অংগনবাড়ী কেন্দ্ৰটোত। তাৰ পাছতেই কলঙৰ কাষৰ হাবিৰ পৰা ওলাই অহা হৰিণাটোক লৈ ব্যস্ততা বাঢ়িল সকলোৰে। দৰ্জাখন খোলাৰ পিছতে মানে পহু পোৱালিটো এফালে জংঘলৰ ফালৰ পৰা দৌৰি আহিছিলে। আহোঁতে আমাৰ ভিতৰ অংগনবাড়ী চেণ্টাৰ সোমাওঁতে আমি ধৰি ললো। ইমান অকণমানিকা পোৱালিটো মম লাগিছে, মম লাগিছে, কিমান মম লাগিছে। মাকক এৰি থৈ আহিছে আইডি, মাকৰ লগত থাকিলে কিমান শান্তি থাকিব ন। হৰিণাটো অংগনবাড়ী কেন্দ্ৰত সোমোৱাৰ পাছতেই অৱগত কৰা হয় কলিয়াবৰ আৰক্ষী। আৰক্ষীয়ে হৰিণাটোক উদ্ধাৰ কৰি কটাই দিয়ে বন বিভাগক। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এনেদৰে এই কণমানি হৰিণা পোৱালিটোক লৈ ব্যস্ত হৈ পৰিল এই অংগনবাড়ী কেন্দ্ৰটোৰ কৰ্মী সহায়িকা। খন্তেকৰ বাবে কলিয়াবৰ থানাৰ বিষয়া জোৱানসকলৰো বাঢ়িল ব্যস্ততা। কোলাত লৈ হৰিণা পোৱালিটোক মৰম কৰিলে সকলোৱে। আৰক্ষী বিষয়াই কোলাত লৈ নিচুকালে পোৱালিটোক। আদৰ পাই হৰিণা পোৱালিটো উঠি থাকিল সকলোৰে কোচত। এই আমোদজনক দৃশ্য দেখিবলৈ পোৱা গ'ল কলিয়াবৰত। পুৱাই কুঁৱৰী তোলাৰ মাথক গাঁৱত মাতৃৰ পৰা বিচ্ছিন্ন হোৱা এটা হৰিণা পোৱালি সোমালগৈ অংগনবাড়ী কেন্দ্ৰটোত। তাৰ পাছতেই কলঙৰ কাষৰ হাবিৰ পৰা ওলাই অহা হৰিণাটোক লৈ ব্যস্ততা বাঢ়িল সকলোৰে। দৰ্জাখন খোলাৰ পিছতে মানে পহু পোৱালিটো এফালে জংঘলৰ ফালৰ পৰা দৌৰি আহিছিলে। আহোঁতে আমাৰ ভিতৰ অংগনবাড়ী চেণ্টাৰ সোমাওঁতে আমি ধৰি ললো। ইমান অকণমানিকা পোৱালিটো মম লাগিছে, মম লাগিছে, কিমান মম লাগিছে। মাকক এৰি থৈ আহিছে আইডি, মাকৰ লগত থাকিলে কিমান শান্তি থাকিব ন। হৰিণাটো অংগনবাড়ী কেন্দ্ৰত সোমোৱাৰ পাছতেই অৱগত কৰা হয় কলিয়াবৰ আৰক্ষী। আৰক্ষীয়ে হৰিণাটোক উদ্ধাৰ কৰি কটাই দিয়ে বন বিভাগক। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।